কলে যাও কিবা কৈছিলে কলে যা সুধিছো বজাৰলে মোক সুধিছিলি নাই শুন আজিৰ পৰা যদি কোনোবাই বজাৰ লিষ্ট দিয়ে তেনেহ'লে আগতে মোৰ ওচৰলৈ আহিবি হ'ব আপুনি ক'লে মই ছেভ কৰি থ'লোঁ চাওক এবাৰ মোৰ মেমৰিত ছেভ হৈ যোৱাৰ পাছত কোনো ভাইৰাছ ছফ্টৱেৰে তাক ডিলিট কৰিব নোৱাৰে তইতো জানই মই হিন্দী চিনেমা নাচাওঁ এনেবোৰ কথা তই কেলেই ভাব মই অকণো বুজি নাপাওঁ বাৰু এতিয়া বস্তু ক'ৰ পৰা আনিবি কচোন অলৱেজ য'ৰ পৰা আনো মুৰ্গী দোকানীক কবি মুৰ্গীটো ৰাতিপুৱা কটা হ'লে ভাল হয় পাৰিলে আগদিনাখনৰ হ'লে বেছি ভাল হয় কাৰণ আমাৰ ঘৰ কুকুৰটোৱে বাহী মাংসহে বেছি ভাল পায় বুজিলি কিন্তু আণ্টি কথাটো কিবা খাই নিজৰ নাক কাটি সতিনী যাত্ৰা ভংগ কৰা নিচিনা নহ'ব না দেখিলি তই যিমান দূৰলৈ ভাবিব পাৰ তাতোতকৈ ওপৰত মই ভাবি থৈছোঁ মাংসখনত অকণমান ঘিউ দি দিবি আমাৰ ঘৰৰ মানুহে খোৱাটোতো দূৰৰে কথা গোন্ধ সহ্য কৰিব নোৱাৰে বেচ আণ্টি আপুনি বেছ টেলেণ্টেড দেই মই যেতিয়া পলিটিচিয়ান হ'ম নহয় ডাঙৰ পলিটিচিয়ান আপোনাৰ নামটো নিশ্চয় ক'ম শুন এইবোৰ সপোন দেখা বাদ দে তই যিটো কাম কৰিছ তাকেই ভালদৰে কৰ আমাৰ ইয়াত আকৌ পলিটিচিয়ানৰ পুতেকহে পলিটিচিয়ান হ'ব পাৰে বুজিছ তেনেকৈ নক'ব তেনেকৈ নক'ব দে আণ্টি এজন চাহ দোকানী যদি প্ৰধানমন্ত্ৰী হ'ব পাৰে এই ছাৰ কিয় এম এল এ হ'ব নোৱাৰে হে শুন এই দৈ গাখীৰটো সেই বমনৰ দোকানৰ পৰা আনিবি কাৰণ বৰ্মনৰ দোকানৰ নিচিনা গেলা দৈ কোনেও বিক্ৰী নকৰে হ'ব আণ্টি আপুনি টেলাৰ দেখাই দিলে বাকী চিনেমা মই চম্ভালি ল'ম যিমান সোনকালে খেদিব পাৰ সিমানেই তোৰ লাভ আৰু এবাৰ কথাটো তোক মনত পেলাই দিলো অকে নো প্ৰব্লেম শুনচোন মোক সেই লিষ্টখন দি নাযাওঁ কিয় অহ আণ্টি মই আপোনাক কথাটো ক'বলৈ পাহৰিলোৱেই নহয় তেখেতে লিষ্টখন নিদিলেতো কিয় নিশ্চয় তই কিবা গণ্ডগোল কৰিছ থকে গণ্ডগোল সি মানুহটোৱে নিজে গণ্ডগোলীয়া মই তোক আগতেই কৈছো নহয় তই যিমান দূৰলৈ ভাবিব পাৰ তাতোতকৈ আগলৈ মই ভাবি থৈছো তই পলিটিচিয়ান হোৱা কথা কৈছিলি নহয় এনেকুৱা কোনো পলিটিচিয়ান নাই যিয়ে তন্ত্ৰ মন্ত্ৰ সহায় নোলোৱাকৈ পলিটিচিয়ান হৈছে শুনচোন তই যে কৈছিলি কোনোবা চাইৱালা প্ৰধানমন্ত্ৰীৰ কথা তেওঁ হিমালয়ৰ পৰা অহাৰ পিছতহে প্ৰধানমন্ত্ৰী হৈছে আৰু মই তেখেতক কৈ পঠিয়াইছিলো যে আপুনি হিমালয়ত যিখন পূজা কৰিব তাৰ এটা ভিডিঅ' ক্লিপ মোবাইলত লৈ আহিবচোন কথাটো শুনি তেওঁ যেনেকৈহে চালে মই যেন তেওঁক ভিডিঅ' ক্লিপটো আনিবলৈ কোৱা নাই তেখেতৰ জীয়েকক যেন বিয়াৰ প্ৰস্তাৱহে দিছোঁ তেখেতক মই এটা মিছা কথা ক'লোঁ যে কথাটো মই নাই কোৱা আণ্টিয়েহে কৈছে আৰু তেখেতে তেতিয়া মোক ক'লে যে তই যা আৰু তোৰ আণ্টিক কবি যদি সঁচাকৈয়ে পূজা কৰা মন আছে হয় তেখেতে মোক তেখেতৰ তাত মাতক নাইবা তেখেত মোৰ ইয়াত আহক মোৰ ওচৰত এটা বুদ্ধি আছে কি আণ্টি দেউতা যদি এনেকুৱাই হেণ্ডছম হ'লহেঁতেন বোৱাৰী দেউতা বোৱাৰী এটা কথা হ'ল নহয় কি দেউতা তেতিয়াহে বুজিছো পাছপোৰ্ট আৰু মেজৰৰ মাজৰ পাৰ্থক্য কি বোৱাৰী বজাৰলৈ নোযোৱা নেকি যাম যাম মই ছাৰক কিবা এটা সুধিবলৈ আহিছো ছাৰ বজাৰৰ পৰা কি কি আনিলা মা মই লোৱা বিঘাজে পেটু কি কচোন ধৈৰ্য ধৰ